এই ঘটনার লগত মূল অভিযুক্ত কোন বলি ভাবে আপনি? কুল্লু কোন হয়? কুল্লু আনজুরৰ পুত্ৰ। কিমান মান বয়স? গুণ্ডাগাৰ্দি মানে বাপেকৰ যিটো সেইটো পুত্ৰও পাইছে। গুণ্ডা ওচৰৰে আঞ্জুৰ আৰু আঞ্জুৰৰ যিটো লৰা আছে কুল্লু বুলি মাতো আমি, ই মানে আহি কানে ৰাতিটো হাল্লা কৰি আছিল। এবাৰ আহিছে হাল্লা কৰিছে, কৈছে ফৰমানক মাত, মানে মোৰ দেউতাৰ নাম হৈছে ফৰমানক মাত, মাতিছিলোঁ। আব্বাৰটো বহুত জ্বৰ, বমি কৰি আছে, বিচনাৰ পৰা উঠিব পৰা নাই। আহিছে কৈছে কি হৈছে, কৈছে মোৰ বাইকটো কিয় ভাঙিলি তহঁতে? তাৰ লগৰ আৰু এটা ল'ৰাই কি কয়, নাই নাই ৰফিকক মাত, ৰফিকে ভাঙিছে বাই। পিছত ক'লো ৰফিক তো অহাই নাই, তোৰ বাইক কেতিয়া ভাঙিল? আৰু বাইকটো যদি ৰাতি ভাঙিছে দেন সিহঁতে আমাক ৰাতিপুৱা জনাব পাৰিলে হয়। সিহঁতে আমাক ৰাতিপুৱা কোৱা নাই, ৰাতিটো কিয় আহিল আৰু ইটাটো যেতিয়া আনলোড কৰে, আনলোড কৰি থকা অৱস্থাতে আমাৰ গেটটো তালা মাৰি থৈ কেনে, আঞ্জুৰৰ কথা মতে আমাৰ দাদী মানে গ্ৰেণ্ড মাদাৰ নিজে তালা মাৰি থৈ কেনে ভিতৰত গৈছে। কৈছে কি মানে মোৰ দাদীক কৈছে, ভাবি তই এতিয়া আৰু এইটো ই কৰিব নালাগে, বাইক চাইক ভিতৰত সোমা, আমাৰো বাইক বাহিৰত আছে, বাইক চাইক ভিতৰত সোমা, সোমাই কেনে তই ই কৰ, ভিতৰত যা, শুই থাক। আমি গোটেইকেইটা শুই গ'লোঁ, ঠিক আছে। শুই যোৱাৰ পিছতে যিটো চাবি, তালা চাবিবিলাক, চাবিবিলাক তালা মাৰি ভিতৰত থাকে মোৰ দাদীহঁতৰ ঘৰত, মানে ৰুমত থাকে, বাহিৰত যাতে কোনো আগতে যাব নোৱাৰে, দাদীয়ে ৰাতিপুৱা উঠে কিন্তু থৈ দিছে। ই মানে যদিও যায় কেনেকৈ যাব সেইটো কওকচোন, সেনেকৈ মানে হাল্লা কৰি আছে। পিছত ক'লোঁ তই ইয়াতো অহাই নাই ৰ। তাৰপিছত ইৰ মাকে আহি কেনে হাল্লা কৰি থৈ গ'ল, ই আৰু ইৰ মাকে আহি কেনে হাল্লা কৰি থৈ গ'ল, ইৰ বাপেক অহা নাছিল তেতিয়া। সেইকাৰণে ক'লোঁ যে আঞ্জুৰক তেনেহ'লে এবাৰ জনাই থোৱা ভাল, যিহেতু গাৰ্জেন অহা নাই, গাৰ্জেনক এবাৰ জনাই থওক, নহ'লে বেয়া পোৱা হ'ব ন, ছচাইটিত অলপ মিলিও থাকিব লাগে। তাৰপিছত মানে আঞ্জুৰক ফোন কৰি ক'লে, কোৱাৰ পিছত আঞ্জুৰে ক'লে যে ভাবি তই এতিয়া একো ক'ব নালাগে, মই ইক কৈ দিছোঁ হাল্লা নকৰে, তহঁতো হাল্লা নকৰিবি, ৰাতিপুৱা মই যাই আছোঁ, যাই কেনে কথা পাতিম দে, এনেকুৱা কৈছে। কৈছে হ'ব দে তেনেহ'লে আহিবি। অহাৰ আগতে মানে কি 10:30 মানত কল্লু আহিছে, কল্লু আহি কেনে দমকলৰ কিবা হয় ৱাছাৰ নেকি সেইটো দি মানে কোবাই আছে গেটত, কোবাই আছিল, কোবাই থাকোঁতে সেইটো আকৌ ভিতৰত দলি মাৰি দি কেনে পাথৰ লৈছে, গেটৰ সন্মুখতে পাথৰটো পেলাইছে ন, সেইখিনি পাথৰ দি দলিয়াই চব ভাঙিছে। মই বেবীটো লৈ ইয়াতে আছিলোঁ, মোৰ ভণ্টি মোৰ হাজবেণ্ড ইয়াতে বহি আছিলোঁ, মই আকৌ দৌৰি গুচি গ'লোঁ। কিবা হ'ল আকৌ তাকো ভাল, এইটো ৰুমত নাছিলোঁ, গুচি গ'লোঁ। বেবীটো লৈ কৈছে তোমালোকে ঘৰত চোৱা, আমি আকৌ গুচি, মই অলপ ই কৰি কেনে ভিডিঅ' এটা কৰি কেনে গুচি গ'লোঁ, বেছি টাইম নাই, ভিতৰত গুচি যাওঁ। তাতে 100 ডায়েল কৰাৰ পিছত যিমানকেইটা মোবাইল আছে গোটেইকেইটা মোবাইলেদি 100 ডায়েল কৰিলোঁ। 100ৰ পিছত সিহঁতে এড্ৰেছ চিনি পোৱা নাই, হওঁতে অলপ দেৰি হৈছিল, সেইকাৰণে মানে দেৰি হ'ল, পুলিচে যেতিয়ালৈকে নাহিল তেতিয়ালৈকে আমি গেট খোলা নাই। সিহঁতে মানে হাল্লা চাল্লা কৰি এইবিলাক ভাঙি চাঙি সিহঁতে আগতে থানাত গৈছে। কি কি ভাঙিলে আপোনালোকৰ? খিৰিকী ভাঙিছে, খিৰিকীত মানে গেটৰ পৰা যিমান দলি মাৰিব পাৰে খিৰিকী চিৰিকী ভাঙিছে, আৰু গেটত ই হৈছে, ৰং চং গৈছে, এইবিলাক ৱালত মাৰিছে। কিমানমান সময়? 10-15 মিনিট হ'ব। সেনেকুৱা মানে বহুত কেইটা আহিছিল ন, এজন দুজনটো নহয়, 10:30 মান বাজিল 10:30 ভিতৰত মই 10টা হুল্লত জানো ৰাতি আমি চব ভিতৰত আছো ভিতৰত থাকাতে এই কথা কেনে নেতা ল'ৰাটো ইয়াক গাল মান ল'ৰা ছোৱালী লৈ আহিছে ল'ৰা লৈ আহি কেনে দুনিয়া ৰূপ পাতে এক মাৰে তাক মাৰে ইমান ভাষা বেয়া বেয়া কৰি আছে পিছত মই ওলাই আহিলোঁ ওলাই আহি কৈছোঁ আই ফুল ঐ কলি কি হৈছে ৰে কয় যে হেৰি তোৰ ফৰমানে ওলাই বাঢ়িব বোলো ফৰমানে কালিৰ পৰা জ্বৰতে মানে ওলাব পাৰা নাই বমি চমি তই ক'ৰ কথা নাই নাই ৰফিকে ভা
আঞ্জুর এনে কথা তোমার লড়াটো এনেকা করিলে কিও করে আছে কোয়াশন
তোমাৰ লগত ৰাতিপুৱা কথা পাতি গলো হেৰি ৰুটি কি বোলে গাড়ী মাংস হয় বোলে ভাবি মই তো ক'ব নোৱাৰো ঠিক আছে ভাবি মই ৰাতিপুৱা বহি কাৰণে মই মিলা মিলি তো কৰি দিম ভাবি হাল্লা চিল্লা নকৰিবি আমি বহি আছো বাপে পুতাকে কৰিছে বাপাকে যদি সেইটো ক'লে মানিব লাগিব আমি ভাঙিলে সব গিলাস কি কি ভাঙিব মানে মানুহ হয়েছে সব গুলো খালি ভিতরের মন যায় কেন তার দরজা মারি ভিতর সোমাই গেছিল আমি একটা মানুষ লোক পারা নাই গেট খান তালা মারা কি রে ভাঙিছে এইটা এই আসো আপনি